কবিতাৰ শিৰোনামা দিছো এজন অসমীয়াৰ মৃত্যুত। এজন অসমীয়াৰ মৃত্যুত আজি একাজলি শ্ৰদ্ধাঞ্জলি জনাই এই কবিতা আবৃত্তি কৰিব বিচাৰিছো। মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো জাতি নাই, মই অসমীয়া, এয়ে মোৰ চিনাকি। এয়াই জুবিন, এয়াই অসমীয়াৰ হেংগাম। তুমি সকীয়াই দিছিলা জাত পাতৰ বিভেদ সৃষ্টি কৰা বিভেদকাৰীসকলক। সাৱধান, অসমীয়া মই জ্যোতি, বিষ্ণু আৰু ভূপেন ককাইদেউৰ পিছত তুমিয়েতো আছিলা বৰ অসমৰ সপোন ৰচিয়তা। দেখিছিলা সকলোকে একেখন মঞ্চত, আৰু আজি তোমাৰ অবৰ্তমানত বৰ অসমক কন্দুৱাইছা একেখন মঞ্চত। এয়াই জুবিন, এয়াই অসমীয়াৰ হেংগাম। হিন্দু, মুছলিম, শিখ, খ্ৰীষ্টানৰ ভেদাভেদ পাহৰি আজি সকলোৱে চিঞৰিছো জয় জুবিন, জয় অসম। অসমীয়াৰ স্বাভিমান, অসমীয়াৰ জেদ, ভেম আৰু অহংকাৰ আছিল জুবিন। অসমীয়াৰ স্বাৰ্থত কাকো তৈলমৰ্দন নকৰা, কাকো ভ্ৰূক্ষেপ নকৰা, লাচিতৰ তেজৰে তেজাল হেৰাপতি আছিল জুবিন। এয়াই জুবিন, এয়াই অসমীয়াৰ হেংগাম। সাগৰৰ অহংকাৰী ঢৌক শান্ত কৰিব বিচৰা ব্যক্তি আছিল জুবিন। প্ৰতিজন অসমীয়াক জীৱনী ঘোৰা পান কৰোৱা ব্যক্তি আছিল জুবিন। আৰ্তজনৰ সহায়ৰ লাখুটি আছিল জুবিন। নিজকে পাহৰি যোৱা পাগলেও চিঞৰে জুবিন জিন্দাবাদ। এয়াই জুবিন, এয়াই অসমীয়াৰ হেংগাম। এই হেংগাম থাকিব সদায় অসমীয়াৰ অভিভাৱক হৈ সকীয়াই থাকিব। খবৰদাৰ, অসমীয়াৰ অহিত চিন্তা কৰিলে ঘেণ্টা ফালি দিম, ফালি দিম। অসমীয়াক কেতিয়াও আঙুলি টুৱাই কথা নকবি। জয় জুবিন, জুবিন অমৰ হওক, অমৰ হওক।